জল পরিবহন বিভাগৰ বিৰুদ্ধে গুছৰ নৌযাত্ৰী সুৰক্ষা সমিতিৰ বিভাগৰ সঞ্চালক মুখ্য অভিযন্তা কাৰ্যবাহী অভিযন্তাৰ বিৰুদ্ধেও গুছৰ ৰুজু বুধবাৰে দুপৰীয়া ব্ৰহ্মপুত্ৰৰ বুকুত সংঘটিত ভয়ংকৰ নাও দুৰ্ঘটনাৰ পিছতেই এতিয়া একাংশ ক্ষোভিত হৈ উঠিছে আভ্যন্তৰীণ জল পৰিবহন বিভাগৰ বিৰুদ্ধে আভ্যন্তৰীণ জল পৰিবহন বিভাগৰ অকৰ্মণ্যতাৰ বাবে উত্তৰ গুৱাহাটীবাসীয়ে যাতায়াতৰ নামত জমৰ যাতনা ভুগি অহাৰ অভিযোগ তুলি বৃহস্পতিবাৰে জল পৰিবহন বিভাগৰ বিৰুদ্ধে উত্তৰ গুৱাহাটী থানাত গোচৰ ৰুজু কৰিলে নৌযাত্ৰী সুৰক্ষা সমিতিয়ে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত উপযুক্ত যাতায়াত ব্যৱস্থাৰ দাবীৰ লগতে বুধবাৰে সংঘটিত ঘটনাৰ বাবে বিভাগীয় কৰ্তৃপক্ষক দোষাৰোপ কৰি কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও উপায়ুক্তৰ কাৰ্যালয়লৈ উলিয়াই এক বৃহৎ প্ৰতিবাদী শব্দ কামৰূপ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘটত বহি পৰে ছাত্ৰ ছাত্ৰীসকলে যাৰ ফলত প্ৰায় এঘণ্টা ধৰি বন্ধ হৈ পৰে উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ পথটো দীৰ্ঘ সময়ৰ প্ৰতিবাদৰ অন্তত অৱশেষত ছাত্ৰ ছাত্ৰীসকলে পৰিবহণ মন্ত্ৰীলৈ এক স্মাৰক পত্ৰ প্ৰেৰণ কৰে ইপিনে গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটীলৈ ফুটব্ৰিজৰ দাবীত বৃহস্পতিবাৰে ৰাজপথলৈ ওলাই আহে উত্তৰ গুৱাহাটীবাসী ফাঁচি বজাৰৰ ৰাজপথ অৱৰোধ কৰি প্ৰতিবাদত নামি পৰে উত্তৰ গুৱাহাটীবাসী প্ৰায় 20 মিনিট ধৰি চলা প্ৰতিবাদৰ অন্তত অৱশেষত প্ৰতিবাদস্থলীত উপস্থিত হয় দণ্ডাধীশ সেইটোৱেই কথা আৰু আমাৰ ইয়াত একো বেলেগ কথা নাই আৰু নমামী ব্ৰহ্মপুত্ৰপতি ইমান কোটি কোটি টকা খৰচ কৰিলে তাতকৈ ইয়াত যদি ফুটব্ৰিজ দিলে কি ক্ষতি হয় দণ্ডাধীশৰে আলোচনাৰ অন্তত অৱশেষত প্ৰতিবাদ উঠাই লয় উত্তৰ গুৱাহাটীবাসীয়ে কিন্তু প্ৰশ্ন উঠিছে দীৰ্ঘদিনে যাতায়াতৰ নামত জমৰ যাতনা ভুগি অহা উত্তৰ গুৱাহাটীবাসীয়ে কেতিয়া পৰিত্ৰাণ পাব এই সমস্যাৰ পৰা ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।